সাবস্ক্রাইব কৰক নীলোৎপল সলিহা এই ইউটিউব চেনেলটি আৰু নতুন নতুন ভিডিঅ' সমূহ চাবৰ কাৰণে এই বেল আইকনটো ক্লিক কৰক। থ্যাংক ইউ। নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল নীলোৎপল সলিহালৈ। আৰু আজি মোৰ অতিথি হৈছে জনপ্ৰিয় কণ্ঠশিল্পী প্ৰণামিকা গোস্বামী। স্বাগতম জানাইছোঁ। ধন্যবাদ। আৰু বহু কষ্টলৈ আহিছোঁ মই আপোনাৰ ওচৰলৈ, গম পাইছোঁ। প্ৰথমতে মই জানিব বিচাৰিছোঁ আপোনাৰ জন্ম ক'ত, কেতিয়া? মই জন্ম হৈছিলোঁ ডিগবৈত, আৰু ডিগবৈতে মোৰ আৰম্ভ। মই বহুত সৰুৰ পৰা, যিহেতু বহুত মানে অলমষ্ট ৰাইজে গমেই পায়, মই বহুত সৰুৰ পৰা গীত গাইছোঁ আৰু গানৰ সংগীতৰ যিখন জগত বহুত সৰু। মই চাগে জন্ম হৈ দুই তিনি বছৰৰ ভিতৰতে মই সংগীতৰ যাত্ৰাখনলৈ আগবাঢ়ি ওলাই আহিছোঁ। তো ডিগবৈত জন্ম, ডিগবৈতে মই স্কুলৰ শিক্ষা, ডিগবৈতেই হোমাৰ বিদ্যাপীঠ মোৰ স্কুলখনৰ নাম, তাতে মই মানে স্কুলীয়া শিক্ষাটো তাতে পাৰ কৰিলোঁ। আৰু কলেজো ডিগবৈ ওমেন্ছ কলেজ, ডিগবৈ মহিলা মহাবিদ্যালয়, যথেষ্ট জনপ্ৰিয়। আৰু আৰু এটা কথা ক'ম পিছত কি কাৰণে আৰু বেছিকৈ ৰাইজে জনা হ'ল। তো খুব ভাল এখন কলেজ আৰু বহুত ছাপৰ্টিভ কলেজ। মই মোৰ লাইফত স্কুল আৰু কলেজৰ পৰা মোৰ মই আৱিষ্কাৰ বুলি মই ক'ব পাৰোঁ। আচলতে স্কুলখনৰ পৰা বৰ ধুনীয়া ছাপৰ্ট পালোঁ স্কুলৰ জীৱনটোত হয়। আৰু কলেজখনৰ পৰা মোক বহুত ভাল ভাল ঠাইলৈ পঠিয়াইছিলেও। তো তেনেকৈ স্কুল কলেজ ডিগবৈতে। শিক্ষা ক'ত? মই মেট্ৰিক স্কুল মানে সোমাৰ বিদ্যাপীঠৰ পৰা হাই ছেকেণ্ডেৰী আৰু গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছোঁ মই ডিগবৈ ওমেন্ছ কলেজ, আৰু এতিয়া মই মাষ্টাৰ্ছ কৰি আছোঁ। আৰু সৰুৰ পৰা গান গাইছে, ঘৰৰ পৰিয়ালে সম্পূৰ্ণ ছাপৰ্ট কৰিছিলে? অঁ, ছাপৰ্ট কৰিছে মানে মা মোৰ শিক্ষাগুৰু, কাৰণ মই শিক্ষা সংগীতৰ শিক্ষাখিনি মাৰ পৰা লৈছোঁ আৰু যিখিনি ভক্তিৰ শিক্ষা সেইখিনি মই বৰমাৰ পৰা লৈছোঁ। আৰু যিখিনি হিন্দী গীতৰ যিখিনি মানে আমাৰ ধৰক অসম বুলি ক'লে অসমত মানে সেই হিন্দী চৰ্চাটো বহুত কমটো, কিন্তু মই বহুত লাকি এইটো কাৰণে যে হিন্দী চৰ্চাটো মই ঘৰখনৰ পৰাই পালোঁ, যিহেতু দেউতাই খুব ভাল গীত গাইছিলে আৰু দেউতা শ্বিলঙত আছিলে। সেই সূত্ৰে দেউতাই বহুত বহুত মানে যিখিনি আমাৰ মহম্মদ ৰফি চাহাবতক, লতা মংগেশকাৰ, বহুত যিখিনি মানা দে সকলোকে দেউতাই লগ পাইছিলে, যিহেতু তেখেত এজন শিল্পী আছিলে আৰু শ্বিলং এণ্টনিজৰ বেষ্ট ছিংগাৰ আছিলে দেউতা। তো সেই হিন্দীৰ সেইখিনি দেউতাৰ পৰা পালোঁ। আৰু গোটেই ঘৰখনৰ পৰিৱেশটো মোৰ হেৰি মানে একদম সংগীতৰ এখন ঘৰ বুলি মই ক'ব পাৰোঁ, যাৰ কাৰণে মই এতিয়া কিছুমান অনুভৱ কৰোঁ। তেতিয়া হয়তো ভবা নাছিলোঁ, তেতিয়া খুব গানৰ পিছে মোৰ লগে মানে মোৰ পিছে পিছে এনিটাইম গান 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 ঘূৰি পৰে, মোক খং উঠে, মানে শুবও কেতিয়াবা নাপাওঁ এনেকুৱা খং উঠে, মানে এনিটাইম গানৰ জলচা, গানৰ মেহফিল। আৰু আমাৰ মোৰ বৰ্তা সূৰ্য গোস্বামী, তেখেতক সকলোৱে চিনিয়ে পায়। তাৰপিছতে তেনেকৈও আমাৰ বহুত মেহফিল হয় ঘৰতে। মই সৰুৰ পৰাই মানে গানৰ পৰিৱেশটোৰ লগত একদম তাৰ মাজতে পঢ়াটো লৈ গ'লোঁ আৰু। সৰুৰ পৰাই গান গায় সেইটো মই গম পালোঁ। হয়, সৰুৰ পৰাই গান গাওঁ। যেতিয়া প্ৰফেচনেলি গাব লৈছিলে প্ৰথম কোনটো গান আছিলে? প্ৰথম গান আচলতে কি হ'ল, মই ডিগবৈত থাকোঁতে দুলীয়াজানৰ ষ্টুডিঅ' ডিব্ৰুগড় ষ্টুডিঅ'তে তাত আছিলে। তো সেই ষ্টুডিঅ'ত মই বহুত গান গাইছিলোঁ। তাৰপিছতে গুৱাহাটী আহিতো বাৰু গাইছোঁৱেই। প্ৰথম গান বহুত মানে গপকে কওঁ পা যথেষ্ট আগত, মানে বহুত বছৰ হ'ল নহয়, আৰু সৰুতে তেতিয়া মোৰ মাতটো মেচিয়ৰ্ডে হোৱা নাছিলে। তো ক্লাছ ফাইভ ফ'ৰ মানতেই মই ৰেকৰ্ডিং কৰা, অঁ তেতিয়াই ষ্টুডিঅ'ত গাইছোঁ, সৰুৰ পৰাই ষ্টুডিঅ' দেখিছোঁ, তেতিয়াই মই ষ্টুডিঅ'ত গানো গাইছোঁ। আৰু যথেষ্ট প্ৰতিযোগিতা মই পাৰ কৰি আহিছোঁ, বহুত ভাল ভাল, আজিকালি তেনেকৈ মই দেখাও নাই, আজিকালি চব অডিশ্যন ৱাইজ হ'ল। মই যেতিয়া কম্পিটিশ্যনবিলাকত জইন কৰোঁ নহয়, প্ৰত্যেকটো গীতৰ মানে যিখিনি আমাৰ ধৰক অসমীয়া ৰাভা জ্যোতি, তাৰপিছতে বাংলা গীত বহুত গাইছিলোঁ মই, বাংলা গীতৰ ধৰক ৰবীন্দ্ৰসংগীত গাইছিলোঁ, নজৰুল গীত গাইছিলোঁ, শ্যামা সংগীত গাইছিলোঁ, গজল গাইছিলোঁ, বহুত সৰুৰ পৰা মানে তেনেকৈ কিছুমান প্ৰতিযোগিতা হ'ল। তাৰপৰা তেনেকৈ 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 ষ্টুডিঅ'টো তেনেকৈয়ে পালোঁ, আগবাঢ়ি আহিলোঁ। এনেইতো গান গাই তাক বাহিৰে আৰু কি কৰি ভাল লাগে? নাচোঁ, মই বহুত নাচিলোঁ সৰুতে, বহুত নাচিলোঁ, মানে মায়ে কি কৰে
মোক নাচিবলে নিদিয়ে, মানে বৰ এটা ছাপোৰ্ট নকৰে, মানে মানে এনেকে ভাবে নাজানো আৰু, মাহঁতে চাগে ভাবে যে নাচিলে এটা সময় লাগে চাগে নাচিব তাই, কিন্তু গানো গাইছিলো তেনেকে নাচিছিলো তেনেকে এটা মানে ৰব নোৱাৰো, ৰঙী ভংগী বিলাক নিজে নিজে আহি যায় আচলতে। আৰু কেনেকুৱা খাদ্য ভাল লাগে? নৰ্মেল খানা খাওঁ মই, ভাল পাওঁ খাই, আৰু বিশেষকে মাৰ হাতৰ খানা খুব ভাল লাগে, মায়ে বনোৱা কিছুমান বস্তু খুব ভাল লাগে, স্পেচিয়েল। আৰু মায়ে বহুত ধুনীয়া ৰুটি বনায়, ৰুটি মানে 10খন মান অকলে খাই দিব পাৰি, কিয় ইমানেই টেষ্টি হয়, ইমান পাতল হয়, মায়ে বহুত ধুনীয়া ৰুটি বনায়, সেইটো মানে আমাৰ চবেই কয় আৰু। আৰু মায়ে নিজেও আচলতে কিমান বনাই থাকে গম নাপায়, খুব সীমিত আমাৰ হেৰি ফেমিলি, কিন্তু মানে চব লাগে যে মায়ে বনায়, চাগে মায়ে সেইটো নিজেও অনুভৱ নকৰে, চেল চেল হৈয়ে আছে তাৰমানে ৰুটি। এইফালে বৰমাই কিছু কিছু ধুনীয়া ধুনীয়া গাঁৱৰ কিছুমান খাদ্য বৰমাই বনায়, খুব ভাল লাগে খাই, যিহেতু আমি জইণ্ট ফেমিলি, সৰুৰ পৰাই মানে একেলগে থকা পাইছোঁ, আৰু মানে সৰুৰ পৰাই আমি মানে ঘৰৰ হেৰি মাজতে থকা, ঘৰৰ গোটেই মানুহখিনিৰ মাজত থকাটো, তো মই মানে সেই সেই মা দেউতা ভাইটি বৰমা বৰ্তা দুজন দাদা মোৰ, তাৰপিছতে মোৰ মানে যিহেতু জানেই মই বিয়া হৈছোঁ, তো মোৰ হাজবেণ্ডৰ ঘৰখনৰ তেখেতসকল চব আছেই, তো কথাটো এনেকুৱা হয় চবৰে টেষ্টবোৰ লওঁ মই। আৰু ইনফেক্ট আৰু এটা কথা কওঁ, খাই ভাল পাওঁ, সঁচাই খাই ভাল পাওঁ দেই, কম কম খাওঁ কিন্তু মই খাই ভাল পাওঁ, আৰু নিজেও বনোৱাৰ এটা হেৰি, মই যিমান গান ভাল পাওঁ মই তেনেকে বনাই ভাল পাওঁ, মোৰ বনোৱাত ভাগৰ নাই একদম একদম। প্ৰণামিকা গোস্বামী বুলি সকলোৱে জানে, কিন্তু নিকনেম তেনেকে ঘৰত মতা, মুখত মৰমত মোক মাজুন বুলি মাতে, যিহেতু মাজুন বিহু গীতটি মা আৰু জুন, তো মাজুন বুলি মোক মাতে, আৰু ঘৰৰ মানে এখিনি মানে মানুহে মানে ঘৰুৱা তেওঁলোকে মোক মামু বুলিও মাতে, মামু বুলি মৰমতে সেই সৰুৰ পৰা যি মাতিলে এতিয়াও মামু বুলিয়ে মাতে। আকৌ মোৰ আইতাই চবতকে মোৰ ভাল লাগে, আইতাই মোক গোসানী বুলি মাতে, আৰু ককা নাই, ককা ঢুকাই গ'ল, যিহেতু মই ঘৰখনৰ এজনীয়ে ছোৱালী, তো আইতাই মোক সেই গোসানীটো এতিয়ালৈকে মাতি আহিছে। আমি গম পালো প্ৰেমিক মানে হাজবেণ্ড, হাজবেণ্ডে কি বুলি মাতে? বহুত নাম, কিবা কিবি ধেৰ নাম, কিবা কিবি ধেৰ নাম চব মাতে, খং উঠিলেও ঘপককে কিবা এটা মাতে, গাই খং উঠিলে কি বুলি মাতে? মাজুন বুলি মাতে, খং উঠিলে মাজুন, এইটো খঙৰ নাম। আৰু এনেই আৰু মানে মাতে কিবা মানে সি মা জুনৰ নটো এড কৰিয়ে মাতে, যি মাতে তেনেকে মাতে। আৰু হাইট ওয়েট? মই 5'8". আৰু ওয়েট বৰ্তমান অকণমান কমিছে, 66 মানলৈ আহিছে, মাজতে বেছি অকলে গৈছিলোঁ। আৰু এচিভমেণ্ট কিবা জীৱনত? এচিভমেণ্ট বহুত আছে, যিহেতু ভাল ভাল কিছুমান এচিভমেণ্ট, মই বহুত ভাল ভাল কিছুমান ব্যক্তিক মই লগ পাইছোঁ, সবতকৈ মানে ইম্পৰ্টেণ্ট এজন ব্যক্তি হ'ল, মই সৰু আছিলোঁ তেতিয়া স্কুলৰ পৰা এনেকুৱা কিবা এটা মানে 20 rupees কিবা এটা পাছ দিয়ে, তাৰমানে যিখিনি স্কুলত কালচাৰেলি ল'ৰা ছোৱালী যিখিনি খুব ইনভল্ভ হৈ থাকে এনি টাইম, তো তেওঁলোকক বাহিৰৰ পৰা তাৰমানে আমাৰ যিখিনি উস্তাদ পণ্ডিত যিসকল আছে তেওঁলোকক আনে, আৰু স্কুলৰ ল'ৰা ছোৱালীখিনি মানে ভিতৰত তেওঁলোকৰ এটা অনুষ্ঠান কৰে। চ' তেনেকৈ মই পণ্ডিত বিৰজু মহাৰাজক লগ পাইছিলোঁ, তেখেতৰ আৰু মোৰ ভাল লাগিছিলে, কিয় সেই অনুষ্ঠানটোত মই উদ্বোধন কৰিছিলোঁ বৰগীতেৰে, তো তেখেতেতো মোৰ অনুষ্ঠানটো চাইছে, চ' সেইটো এটা মোৰ বহুত ডাঙৰ, মোৰ লাইফো মইতো এতিয়া লগ পোৱা নাই তেখেতক, মই সেইটো ডিগবৈতে লগ পালোঁ, তো তেনেকৈ মই মানে তাত ডিগবৈতো বহুত ভাল ভাল ব্যক্তি লগ পালোঁ, আৰু গুৱাহাটী আহিতো কথাই নাই, ভাল ভাল মিউজিক ডিৰেক্টৰৰ লগত মই কাম কৰিছোঁ, তাৰ উপৰিও মানে
যিবোৰ অনুষ্ঠান কৰিবলৈ যাওঁ, অনুষ্ঠানৰ কাৰণে যাওঁ, ইয়াতো বা বাহিৰতো যিখিনি যাওঁ, মানে যিখিনি অনুষ্ঠানৰ কাৰণে যাওঁ, তেনেকৈও ভাল ভাল বহুত ব্যক্তিক লগ পাইছোঁ। তেওঁলোকৰ লগত লগ পোৱাটো আমি যিসকলক ভাবোঁ মন মানে কেতিয়াও ভাবিব নোৱাৰোঁ যে তেখেতসকলক আমি কেতিয়াবা লগ পাম বা কথা পাতিম বা তেখেতসকলৰ অনুষ্ঠান চাম, তেওঁলোকৰ লগত মুখামুখিকৈ কথা পতাটো ডাঙৰ এচিভমেণ্ট মই ভাবোঁ। আৰু তেওঁলোকৰ যিখিনি মানে ৱে অফ টকিং, তেওঁলোকৰ যিখিনি মানে যিখিনি কাৰ্য কৰে, সেইখিনি আমি সেইখিনিৰ পৰা আমি বহুত ইনস্পায়াৰ হওঁ, মানে বহুত শিকিব লগা হয় সেই তেখেতৰ। তো তেনেকুৱা ধৰণৰ কিছুমান মই বহুত লগ পাইছোঁ তেনেকৈ দেই, মই পাৰ্টিকুলাৰ ক'ব নোৱাৰোঁ। তো প্ৰথম লগ পাইছিলোঁ মোৰ জীৱনত সেই বৈজু মহাৰাজী, চ' তেখেতক মই মানে সদায় লাইফ টাইম এচিভমেণ্ট মোৰ কাৰণে, আৰু এৱাৰ্ডৰ এচিভমেণ্টখিনিতো আছেই, আৰু সেইখিনিতো আছে। আকৌ মানে ভাল ভাল অনুষ্ঠান কৰিবলৈ যাওঁতে মানে ধৰক মোৰ জন্মদিনটো বহাগতে হয়, একদম বহাগৰ 27 মানে এপ্ৰিলৰ 27 দিনা মোৰ জন্মদিন। তো এনেকুৱা মুহূৰ্তও গৈছে মই জন্মদিনৰ দিনা গোটেই ৰাইজে কেক মানে এনেকৈ ঠিক কৰি থয়, অথচ মই কিন্তু নাজানো, মই জনাবও নিবিচাৰোঁ তাৰমানে। তো তেনেকৈ মই যেতিয়া ষ্টেজত কেক কাটোঁ, গোটেই ৰাইজ যেতিয়া থিয় হয়, গোটেইখিনিয়ে যেতিয়া হেপী বাৰ্থডে গায়, তাতকৈ আৰু জীৱনত কি লাগে মানে, মানে মই ভাবোঁ দেই সঁচাকৈ ৰাইজৰ মানে ৰাইজৰ সেই মৰমখিনি জীৱনৰ এচিভমেণ্টটো সদায় সেইখিনি। আৰু বহুতৰ এটা ভুল ধাৰণা আছে যে কেতিয়াবা বহুতে কয় প্ৰিয়ংকা ভৰালী আৰু আপুনি বাই ভনী, বহুতে কয় বাই ভনী, বাই ভনী বুলি একে ভাবে মানে বহুতে, মই বহুতকে পাইছো মানে মোৰ আগত কোৱা বহুতকে পাইছো। হয় নেকি? এইটো মই প্ৰথম তুমি মোক কৈছা, কিন্তু নামটো বহুত মানে কনফিউজ কৰে, মোক মাতে প্ৰিয়ংকা, তাইকো কেতিয়া মোৰ ওচৰতে এদিন তাইকো প্ৰণামিকা মাতিছে, তো তেনেকুৱা এটা হয়। কিন্তু আমি বহুত ভাল ফ্ৰেণ্ড হয়, আমি খুব আৰু তাইয়ে ময়ে বহুত সৰুৰ পৰা প্ৰায় মানে মেট্ৰিকমানৰ পৰাই আমি বহুত ভাল ভাল কিছুমান প্ৰতিযোগিতা একেলগে আমি কৰিছোঁ। তো সেই সূত্ৰে তাইৰ ফেমিলিখিনি ফেমিলি মানে আণ্টিহঁতৰ লগতো ভাল, তো যিহেতু তাই দেউতাক ঢুকালে দেউতাকৰ লগতো খুব ভাল আছিলে, তো তেনেকুৱা কথা চাগে সেইটো কাৰণে চাগে বাই ভনী বুলি কয়। এটা খুব ভাল এটা ইনিচিয়েটিভ, আৰু প্ৰথমবাৰৰ বাবে তুমি আহিছা আৰু মোৰ কিছুমান ভাল লগা কথা মই ক'ব পাৰিছোঁ তোমাৰ ইউটিউব চেনেলটোৰ যোগেৰে, হয়। তো সেইকাৰণে থেংক ইউ ভেৰি মাছ, আৰু সকলোৱে চাব লাগে, সকলোৱে ছাবস্ক্ৰাইব কৰিব লাগে আৰু ছাপৰ্ট কৰিব লাগে, যিহেতু এইটো এটা মাধ্যম যিটো নেকি আমি বহুত কিছু কথা আমি শ্বেয়াৰ কৰিব পাৰোঁ। থেংক ইউ। আৰু সকলোকে কৈছোঁ এইটো ভিডিঅ' শেষ নহয়, এইটো জাষ্ট আৰম্ভণি, আৰু বহু ভিডিঅ' আছে, তাকে চাই থাকিব লাগিব, আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ আমি দুয়ে, বেলেগ এটা ভিডিঅ'ত আকৌ লগ পাম। সাবস্ক্রাইব করক নীলোৎপল সলিহা এই ইউটিউব চ্যানেলটি, আর নতুন নতুন ভিডিও সমূহ সাবর কারণে এই বেল আইকনটি ক্লিক করক। থ্যাংক ইউ।